ভক্তিৱন্ত হনুমন্ত জ্বলন্ত প্ৰমাণ জয় শ্ৰীৰাম বুলি দেখুৱালে বুকু ফালি জয় শ্ৰীৰাম বুলি দেখুৱালে বুকু ফালি হৃদয়ত ৰাম সীতাৰ হৈল মূৰ্তিমান সামান্য বান্দৰ নহে ভক্ত হনুমান সামান্য বান্দৰ নোহে ভক্ত হনুমান কৃষ্ণ ঐতিহ্যমণ্ডিত তথা বুৰঞ্জীয়ে যি গৰকা নগালী কাষৰ এই পবিত্ৰ সাৰ্বজনীন শ্ৰী শ্ৰী হনুমান মন্দিৰত আজি ৰামনৱমী উপলক্ষে আয়োজিত কৰা মহান অনুষ্ঠানভাগিত আমি বাসুদেৱ থান তথা নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰকে প্ৰমুখ কৰি পিতৃসম বৈষ্ণৱসকল গংগাৰূপা আই মাতৃ সমস্ত যুৱ বন্ধুসকল আইসকল কণ কণ মইনাসকল সকলোকে লৈকে আমি আমাৰ মান্যানুসাৰে আমাৰ শ্ৰদ্ধা আৰু সেৱা নিবেদন কৰি আমি সেৱা ধৰা হৈছোঁ रामचंद्र परम भक्त हनुमान ओ रघुमणि राम नारायण पितृहत्य करिला पालन सुखकु एरिला ভোগকু তেজিলা বিসৰ্জিলা স্বৰ্ণ সিংহা খন হৰিও বনবাসে কৰিলা গমন ৰঘুমণি ৰাম নাৰায়ণ ইতি বাক্য
সত্য পালন কৰি মই যাওঁ বনলৈ তুমি থাকা মাহৰে লগত জানকীয়াই দুখ পাবা দন্দুকা বনত জানকীয়া দুখ পাবা দন্দুকা বনত পিতৃ সত্য পালন হৈ মই যাওঁ বনলৈ তুমি থাকা মাৱৰে লগত জানকীয়াই দুখ পাবা দন্দুকা বনত জানকীয়াই দুখ পাবা দন্দুকা বনত মোৰ বাক্য লোৱা মানি তুমি সতী অভাগিনী বনবাসে মিলিব ভিখিনি জানকীয়া দুখ পাবা দন্দুকা বনত জানকীয়া দুখ পাবা দন্দুকা বনত পিতৃ সত্য পালন হৈ মই যাওঁ বনলৈ তুমি থাকা মাৱৰে লগত জানকীয়াই দুখ পাবা দন্দুকা বনত জানকীয়াই দুখ পাবা দন্দুকা বনত জানকীয়া দুখ পাবা দন্দুকা বনত আপোনালোকে জানে মহাৰাজ দশৰথ কৃষ্ণ আমাৰ বাসুদেৱ সত্ৰৰ বাসুদেৱ থানৰ ডেকা প্ৰভুৱে খুব সুন্দৰভাৱে ৰামলীলা বন্দনা কৰিলে ৰামৰ জন্ম পৰিচয় ৰামৰ মহাত্ম সংক্ষেপতে খুব সুন্দৰভাৱে বৰ্ণনা কৰিলে আপোনালোকে জানে মহাৰাজ দশৰথ অপুত্ৰক মহাৰাজ দশৰথ মৃগয়া কৰিবলৈ যাত্ৰা কৰিলে অযোধ্যাৰ দশৰথৰা মৃগয়াৰ হেতু বনে যা মহাৰাজা মৃগয়া কৰিবলৈ গৈছে তেওঁ ভাবিলে আৰু তেওঁ হঠাৎ শুনিলে যে মৃগয়ে সৰজু নদীত কোনোবা ঘাটত পানী খাইছে সেয়া কিন্তু মৃগই পানী খোৱা শব্দ নহয় আপোনালোকে জানে অন্ধমুনিৰ পুত্ৰ সিন্ধুমুনিয়ে মাক দেউতাকৰ বাবে কলহত পানী ভৰাইছে সেই যিটো শব্দ কৰিছে সেই শব্দটোকে তেখেতে অনুমান কৰিলে ভুল ধাৰণা কৰিলে মৃগ বুলি শব্দভেদীবান প্ৰহাৰ কৰিলে আৰু মুনিপুত্ৰৰ নিধন হ'ল মৃগয়াৰ হেতু চলি যা শব্দ ভেদিবানে অন্ধমুনি পুত্ৰ বুকু ভেদ কৰি যাই দেহিও হৰঘাটে প্ৰাণবায়ু উৰি যায় হৰঘাটে প্ৰাণবায়ু উৰি যায় অযোধ্যাৰ দশৰথৰা মৃগয়াৰ হেতু বনে যা শব্দ ভেদিবানে অন্ধমুনি পুত্ৰ ভেদ কৰি যায় দেহিও হৰঘাটে প্ৰাণবায়ু উৰি যায় হৰঘাটে প্ৰাণবায়ু উৰি যায় মহামান দশৰথ অযোধ্যাৰ ৰাজা হে ৰাম ৰাম মহাযত্নে পাতিলে মহাযত্নে প্ৰাজিলে যত মানে প্ৰজা দেহিও হৰঘাটে প্ৰাণবায়ু উৰি যায় অযোধ্যাৰ দশৰথৰা মৃগয়াৰ হেতু বনে যায়
দশৰথে পহাৰিলে বান হেহি বানে সংঘাৰিলে হিন্দু মুনি প্ৰাণ হিন্দু মুনি প্ৰাণ এ গয়া পাইলা পাছে ঠাই দশৰথ ৰাই ও মিকনুহে মুনি পুত্ৰ আচন্তকে আপোনালোকে জানে মহাৰাজ দশৰথে অতি আনন্দ মনেৰে মৃগ হত্যা কৰিলোঁ বুলি ভাবি মৃগৰ ওচৰলৈ গৈছে তেওঁ দেখোন আচৰিত হ'ল হতভম্ব হ'ল তেওঁ মৃগ হত্যা কৰা নাই তেওঁ ব্ৰাহ্মণ কুমাৰক হত্যা কৰিলে হিন্দু মুনি কেকাই আছে বোলে হিন্দু মুনে হিন্দু বোলে বুলিলন্ত কেকাই কেকাই শীঘ্ৰ কৰি লৈ যোৱা পিতা মাতাৰ ঠাই মই আৰু নাথাকো যি আপোনালোকে জানে মহাৰাজ দশৰথ শিল পৰা কপৌ নিচিনা হ'ল যে মই কি কৰিম হিন্দু মুনিয়ে তেতিয়া দশৰথক কৈছে শুন হেৰ দশৰথ কিয় মোক মাৰিলি দশৰথ হৰ প্ৰহাৰিলি দশৰথ হৰ প্ৰহাৰিলি দশৰথ নোৱাৰো মই থিৰেৰে ৰব অন্ধ পিতৃ মাতৃ আছিলো সাৱতী অন্ধ পিতৃ মাতৃ আছিলো সাৱতী আজিৰ পৰা কোনে নোপালিব আজিৰ পৰা কোনে নোপালিব মোক মাৰিলি দশৰথ হৰ প্ৰহাৰিলি দশৰথ হৰ প্ৰহাৰিলি দশৰথ নোৱাৰো মই থিৰেৰে ৰব অন্ধ পিতৃ মাতৃ আছিলো সাৱতী অন্ধ পিতৃ মাতৃ আছিলো সাৱতী আজিৰ পৰা কোনে নোপালিব আজিৰ পৰা কোনে নোপালিব আজিৰ পৰা কোনে নোপালিব ইমান কৰুণভাৱে অন্ধমুনি পুত্ৰই কৈছে সেই দশৰ পৰা মহাৰাজ তুমি মোক কিয় হত্যা কৰিলা কোনে আনি দিব দশৰথ ফল মূল ছিঙি দশৰথ ফল মূল ছিঙি দশৰথ কোনে দিব এটুপি পানী মুহুৰ লগতে অন্ধ পিতা মাতাই মুহুৰ লগতে অন্ধ পিতা মাতাই আজি হন্তে মাগিব মেলানি আজি হন্তে মাগিব মেলানি কিয় মোক মাৰিলি দশৰথ হৰ প্ৰহাৰিলি দশৰথ হৰ প্ৰহাৰিলি দশৰথ নোৱাৰো মই থিৰেৰে ৰব অন্ধ পিতৃ মাতৃ আছিলো সাৱতী অন্ধ পিতৃ মাতৃ আছিলো সাৱতী আজিৰ পৰা কোনে নোপালিব আজিৰ পৰা কোনে নোপালিব আজিৰ পৰা কোনে নোপালিব বুলন্ত সিন্ধু মুনি কেকাই কেকাই শীঘ্ৰ কৰি লৈ যোৱা পিতা মাতাৰ ঠাই মই আৰু নাথাকো যি অন্ধমুনি পুত্ৰই কৈছে যে যি হ'ল ভাগ্যৰ লিখন কেতিয়াও খণ্ডন নহয় সেই মহাৰাজ খন্তেক সময়ৰ পিছত মোৰ মৃত্যু হ'ব তুমি মোৰ মৃতদেহটো মোৰ অন্ধ পিতৃ মাতৃৰ সন্মুখত লৈ যোৱা কাৰণ পিতৃ মাতৃ মোৰ কাৰণ পিতা মাতা মোৰ বাবে আছে বাট চাই শীঘ্ৰ কৰি লৈ যোৱা পিতা মাতাৰ ঠাই মই আৰু নাথাকোঁ জীয়াই মোৰ কাৰণে পিতৃ মাতৃ বাট চাই আছে মই যে মৃত্যু হ'লোঁ মই যে নিধন হ'লোঁ এই বতৰা তুমি পিতৃ মাতৃক দিয়াগৈ এই কথা কৈ অন্ধমুনিৰ পুত্ৰ দেহ ত্যাগ কৰিলে আপোনালোকে জানে মৰা হিন্দু কান্ধে লৈ দশৰথ ধীৰে ধীৰে অন্ধমুনি
আশ্ৰমে চলি যা শব্দ অনুমানি অন্ধই বুলিলা বচন অত দেৰি বাছা তই কৰ কি কাৰ হয় হয় মৃতদেহটো কান্ধত লৈ ধীৰে ধীৰে মহাৰাজ দশৰথ অন্ধমণিৰ ওচৰলৈ গ'ল আপোনালোকে জানে সচৰাচৰ অন্ধ মানুহবিলাকৰ শ্ৰৱণ শক্তি দৃষ্টিশক্তি থকা মানুহতকৈ বহুত বেছি তেওঁলোকে স্মৃতিশক্তিও প্ৰখৰ তেখেতে আগতেই গম পালে যে কোনোবা তেওঁৰ ওচৰলৈ আহিছে সেয়া নিশ্চয় পুত্ৰ আহিছে শব্দ অনুমানি অন্ধ বুলিলা বচন অত দেৰি বাছা তই কৰ কি কাৰ পানী পানী বুলি তোৰ মাতৃ এতিয়া প্ৰাণ যাব তই কিয় দেৰি কৰিলি অন্ধমণিয়ে নিজৰ পুত্ৰ বুলি ভাবি তেওঁ অতি ক্ৰুদ্ধভাৱে নিজৰ পুত্ৰক কৈছে দশৰথে বোলে মই দশৰথ ৰাজা তজু পুত্ৰ বধিলো মই হাপি ভস্ম আপোনালোকে জানে দশৰথে সমস্ত ঘটনা পৰিঘটনা অন্ধমণি আগত ক'লে যে মুনিবৰ মই তোমাৰ পুত্ৰ সিন্ধুমণি নহয় সিন্ধুমণিক মই হত্যা কৰিলোঁ এয়া সিন্ধুমণিৰ মৃতদেহ মই তোমাৰ ওচৰতে লৈ আহিছোঁ তুমি মোক অভিশাপ দি ভস্ম কৰা মই মহাপাপ কৰিলোঁ তেতিয়া আপোনালোকে জানে অন্ধমণিয়ে তেতিয়া দশৰথক কৈছে শুনহেৰ দশৰথ কি কাৰ্য কৰিলি কি কাৰ্য কৰিলি পুত্ৰৰ লগতে ৰাজা আমাকো বধিলি নহেৰ দশৰথ কি কাৰ্য কৰিলি কি কাৰ্য কৰিলি পুত্ৰৰ লগতে ৰাজা আমাকো বধিলি পুত্ৰ সুখে আজি আমি তেজি বুজি বন তেজি বুজি বন তয়ো এদিন পুত্ৰ সুখে জানিবি মৰণ নহেৰ দশৰথ কি কাৰ্য কৰিলি কি কাৰ্য কৰিলি পুত্ৰৰ লগতে ৰাজা আমাকো বধিলি পুত্ৰৰ লগতে ৰাজা আমাকো বধিলি জানে অন্ধমণিয়ে তেতিয়া দশৰথক কৈছে পুত্ৰ সুখে আজি আমি তেজি বুজি বন তোৰো পুত্ৰ সুখে যা যা মিলিব মৰণ তই এনে কৰ্ম কৰিলি আজি আমি পুত্ৰ সুখতে মৃত্যু হ'ম কিন্তু তয়ো পুত্ৰ সুখত মৃত্যু হ'বি আপোনালোকে জানে যেতিয়া মহাৰাজ দশৰথক অন্ধমণিয়ে অভিশাপ দিলে দশৰথে বৰ হাঁহিলে ভাওনাবিলাকত আমি দেখোঁ কেতিয়াবা অভিশপ্ত হোৱাৰ লগে লগে কাকুতি কাপুণ্য কৰে যে মোক অভিশপ্ত জীৱনৰ পৰা মুক্তি দিয়া দশৰথে যে কৈছে বোলে কিনো সাপ দিলা মুনি ইটো বৰ পাই আজি হন্তে পুত্ৰ হ'ব সংক্ষেপে জানিলো দশৰথে উপলব্ধি কৰিলে যে আজিলৈকে মই নিসন্তান সকলোৱে মোৰ সতি সন্তান নাই বুলি মোক গৰিহণা দিয়ে মোক অগ্ৰস্থান নিদিয়ে কিন্তু অন্ধমণিয়ে দেখোন মোক বৰ দিলে যে মোৰ পুত্ৰশোকত মৃত্যু হ'ব মৰিবলৈ হ'লেওতো মই পুত্ৰশোকত পিতৃ হিচাপে কৃতিত্ব মই অৰ্জন কৰিবলৈ মোৰ সৌভাগ্য হ'ল মই অপুত্ৰক নহয় মই সন্তান লাভ কৰিম আপোনালোকে জানে অন্ধমণিয়ে যুগৰ বলেৰে এটা ফল আনিলে অন্ধমণি একক ফল গোটাৰ পাছে দিলা সেই ফল আনি ৰাজা ৰাণীক মহাৰাজ দশৰথে পৰম আনন্দ পালে আৰু অন্ধমণিয়ে দিয়া ফলটো অতি ভক্তিভাৱেৰে আনি নিজৰ ডাঙৰ পত্নীক দিলেহি কৌশল্যাক আৰু কৌশল্যাক ক'লে যে আজি মই বৰ ডাঙৰ কৰ্ম কৰিলোঁ কিন্তু মই বৰ লাভ কৰিও আহিছোঁ যে এই ফলটো ঋষিয়ে দিলে এই ফলটো তুমি ভক্ষণ কৰা গ্ৰহণ কৰা আমাৰ সতি সন্তান হ'ব ৰজাৰ কথা শুনি আইমাতৃ কৌশল্যাই বৰ সন্তোষ পালে ফলটো মোহাৰি লিৰিকিবিৰিয়াই চাই থাকোঁতেই কৈকেৰী আহি ওলালেহি যে বাইদেউ এয়া কি কৰিছা
বায়েকে ভনীয়েকক সকলো কথা ক'লে যে এনেকুৱাটো কথা হ'ল তেতিয়াহ'লে আহা আমি দুয়ো ভক্ষণ কৰোঁ ফলটো দুভাগ কৰা হ'ল ইগৰাকীয়ে এভাগ ল'লে সিগৰাকীয়ে এভাগ ল'লে তেনেকুৱাতে সৌমিত্ৰা আহি ওলালে সৰু ৰাণীয়ে ক'লে কি হ'ল আহা সৌমিত্ৰাক দুয়োগৰাকী ৰাণীয়ে বৰ মৰম কৰে আৰু সৌমিত্ৰাক কৌশল্যাই দিলে ফলটোৰ তেওঁলোকৰ এক অংশ আৰু কৈকেয়ীয়েও এক অংশ দিলে সেইকাৰণে ৰাম আৰু লক্ষ্মণ একেলগে থাকে ফলটো দুভাগ কৰা হ'ল এটা ভাগ কৌশল্যাৰ ভাগটো এভাগ কৌশল্যাই গ্ৰহণ কৰিছে আৰু এভাগ সৌমিত্ৰাই গ্ৰহণ কৰিছে সেই এভাগত ৰাম হৈছে এভাগত লক্ষ্মণ হৈছে আমি ৰামে ভৰতে থকা দেখা নাই লক্ষ্মণে শত্ৰুঘ্নই থকা দেখা নাই আমি ৰাম লক্ষ্মণক দেখিছোঁ ঠিক তেনেধৰণে কৈকেয়ীয়ে লাভ কৰা ফলভাগী দুটা খণ্ড কৰা হ'ল এটা খণ্ড সৌমিত্ৰাই গ্ৰহণ কৰিছে সেয়া হৈছে শত্ৰুঘ্ন আৰু কৈকেয়ীয়ে গ্ৰহণ কৰা হৈছে ভৰত বোলে কৌশল্যা কৈকেয়ী এই দুই ৰাণী সৌমিত্ৰা সহিতে তিনিৰো গৰ্ভত চাৰি পুত্ৰ ভৈলা ফুৰয় জগত জিনি কৌশল্যা কৈকেয়ী এই দুই ৰাণী সৌমিত্ৰা সহিতে তিনিৰো গৰ্ভত চাৰি পুত্ৰ ভৈলা ফুৰয় জগত জিনি জগত জিনি শ্ৰীৰাম জাত কৈকেয়ীৰ গৰ্ভে ভৰত সৌমিত্ৰাৰ গৰ্ভে লক্ষ্মণ শত্ৰুঘ্ন নামে প্ৰকাশিত চাৰি নামে প্ৰকাশিত কৌশল্যা কৈকেয়ী এই দুই ৰাণী সৌমিত্ৰাৰ সহিতে তিনিৰো গৰ্ভত চাৰি পুত্ৰ ভৈলা ফুৰয় জগত জিনি ফুৰয় জগত জিনি ৰাম হৰি হৰি ৰাম নাৰায়ণ চৰণে ধৰু ৰঘুমণি ৰাম মই পাপীকে মনে তৰু ৰঘুমণি ৰাম তোমাৰ চৰণে ধৰু ৰঘুমণি ৰাম মই পাপীকে মনে তৰু পাপীকে মনে তৰু ৰঘুমণি ৰায় তোমাৰ চৰণে তৰু ৰঘুমণি ৰায় মই পাপীকে মনে তৰু ৰামৰ নামৰ হে ৰঘুমণি ৰায় পৰম অমৃত হয় হে ৰঘুমণি ৰায় পৰম অমৃত হয় হে ৰঘুমণি ৰায় ৰঘুমণি ৰাম তোমাৰ চৰণে ধৰু ৰঘুমণি ৰায় মই পাপীকে মনে তৰু নকাম মুখে বোলা ৰাম এৰিয়া
কাম মুখে বোলা ৰাম এৰিয়া নকাম মুখে বোলা ৰাম এৰিয়া নকাম মুখে বোলা ৰাম মুখে সংসাৰ কৰাৰ ঘুমনি ৰাম চৰণে ধৰো ঘুমনি ৰাম মই পাপি কেমনে তৰু মই পাপি কেমনে মই পাপি